গ্ৰহণ কৰিছে, কি আঁচনিৰ আধাৰত কৰিছে আৰু ক'ত ক'ত হ'বৰ কিমান পৰ্যায়ত? আমি ৰাভা হাছো অটনমাছ কাউঞ্চিল তৰফৰ পৰা বিশেষকৈ যি নেকি আমাৰ বন বিভাগ আছে সেই বিভাগটোৰ দ্বাৰা আমি গ্ৰীণ ৰাভা হাছং বুলি এটা আঁচনি আমি তৈয়াৰ কৰিছোঁ 18-19 বিত্তীয় বৰ্ষৰ পৰা। আৰু এনটিয়া ৰাভা হাছং অটনমাছ কাউঞ্চিল যিমানবোৰ চৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠান কাৰ্যালয় আছে, ৰাজহুৱা অনুষ্ঠান প্ৰতিষ্ঠান ৰাজহুৱা কাৰ্যালয়বিলাক আছে, বিভিন্ন সামাজিক মাধ্যমৰ যি ব্যৱস্থাবিলাক আছে সেইবিলাকক সাঙুৰি 100,000 গছৰ গছপুলি ৰোপণৰ এক গ্ৰীণ ৰাভা হাছং বুলি এটা আঁচনি আমি আৰম্ভ কৰিছোঁ 18-19 পৰা। এইবাৰ সম্ভৱতে এইটো সপ্তাহত আমি 400ডাল গছপুলি আমি ৰোপণ কৰিম। গতিকে আহি থকা 3টা বছৰত আমি 100,000 গছৰ পুলি ৰোপণ কৰি ৰাভা হাছং মঠখন অট'মেটিকেলি সেউজীয়াই আৰু যিখিনিবিলাকত গছ গছনিটো নাই সেইটোত গছ গছনি ৰৈ আমি সেউজীয়া ৰাভা হাছং বা সেউজীয়া ৰাভা হাছং ৰোপণটো কৰিবৰ কাৰণে এক নতুন চাপ্তাহ আৰম্ভ কৰিছোঁ আৰু তাৰে এই শুভাৰম্ভ।